তাৰ বাবে ঘৰ ভাঙি দিয়া হ'ল হেনো এগৰাকী মহিলাৰ। যিটো সময়ত উচ্ছেদ চলিছে, মহিলাগৰাকীয়ে কৈছে মই জেললৈ গৈছিলোঁ, তাৰপিছতো মই বিজেপিলৈ আহিছোঁ, কে এম এছ এছ ত্যাগ কৰি মই বিজেপিলৈ অহাৰ বাবে মোক বিভিন্ন ধৰণৰ প্ৰলোভন দিয়া হৈছিল, মোক মাতি দিম বুলি কোৱা হৈছিল। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যথেষ্ট দয়াবান মানুহ, তাৰপিছতো তেওঁ কিয় আমাৰ লগত এনেধৰণৰ কাৰ্য কৰিলে, তেওঁ সকলোবোৰ জানে, সকলোবোৰ বুজে, তাৰপিছতো কিয় আমাৰ সপোনৰ ঘৰখন ভাঙি পেলাইছে। এই মহিলাগৰাকীলৈ এবাৰ ভালদৰে চাওক। শিলহাকোত এই মহিলাগৰাকীয়ে এটা ঘৰ সাজিছিল। সেই মহিলাগৰাকীয়ে কৈছে যে মই মোৰ ঘৰটোৰ আগতে এতিয়া শেষ নিশ্বাস ত্যাগ কৰিম, যদি বুলডোজাৰ মোৰ ঘৰটোৰ ওপৰত চলে তেতিয়াহ'লে সেই বুলডোজাৰ মোৰ ওপৰতো চলিব লাগিব। এজন যুৱকে গৈ মহিলাগৰাকীক কৈছে আপুনি এই ঠাই ত্যাগ কৰক, কিন্তু মহিলাগৰাকীয়ে কৈছে মই সেই ঠাই ত্যাগ নকৰোঁ, কাৰণ এই ঘৰখন মই মোৰ বৰ সপোনৰ বৰ আশাৰে নিৰ্মাণ কৰিছিলোঁ। মই কে এম এছ এছ অৰ্থাৎ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এগৰাকী সদস্য আছিলোঁ, মই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্য হিচাপে থাকি জেললৈ গৈছিলোঁ, কিন্তু যেতিয়া অসমত বিজেপিয়ে চৰকাৰ গঠন কৰিব তেনে এটা বতাহ আহিল, সেইটো সময়ত মই বিজেপি আহিলোঁ, বিজেপিৰ সদস্য হ'লোঁ, বিজেপিক ভোট দিলোঁ, অসমত মুখ্যমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বহাত সহায় কৰিলোঁ, আৰু আজি মোৰ সপোনৰ ঘৰখনেই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাঙি পেলাইছে। তেওঁ কৈছে যে আপুনি ঘৰখন ভাঙিলে ঠিকেই, আমাৰ এটা নামঘৰ আছে, অন্ততঃ সেই নামঘৰটো আপুনি নাভাগিব, আমাৰ বিশ্বাস আমাৰ আস্থা সেই নামঘৰটোত আছে, আমি কেইদিনমান পিছত সেই নামঘৰটোত এখন ভাওনা পতাৰ কথা আছিল, মোৰ কণ কণ ল'ৰা ছোৱালীকেইটা আজি ফুটপাথত থাকিব, মোৰ দুখ নাই, তথাপিতো মই আপোনাক ভাল পাওঁ, বিশ্বাস কৰোঁ, আপোনাক মুখ্যমন্ত্ৰী হিচাপে প্ৰতিষ্ঠা কৰাত, আপোনাক মুখ্যমন্ত্ৰী হিচাপে বনোৱাত আমি যথেষ্ট সহায় কৰিছোঁ, তথাপিও আপুনি আমাৰ ঘৰখন ভাঙি পেলালে। বহু নেতাৰ বহু মন্ত্ৰীৰ কথা আপুনি হয়তো চিন্তা নকৰে, কিন্তু আমাৰ কথা আপুনি বহু ধৰণে চিন্তা কৰে, আৰু সেইবাবেই আপুনি ঘৰ ভাঙিছে, মহিলাগৰাকীয়ে এই মন্তব্য কৰিছে। মহিলাগৰাকীয়ে ইনাই বিনাই কান্দিছে, তেওঁ কৈছে মই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এগৰাকী সদস্য আছিলোঁ, কিন্তু সদস্য হৈ থকাৰ পিছতো মই বিজেপিলৈ অহাৰ ভাল উপহাৰ হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মোৰ ঘৰটো ভাঙি দিলে। মহিলাগৰাকীৰ ভাষ্য এবাৰ আপুনি শুনক, এই মহিলাগৰাকীয়ে কি মন্তব্য কৰিছে, তেওঁ কেতিয়া কৃষক মুক্তি সংগ্ৰাম সমিতি ত্যাগ কৰিছিল, তেওঁ কৃষক মুক্তি সংগ্ৰাম সমিতিত থাকোঁতে তেওঁক কোনে প্ৰলোভন দি বিজেপিলৈ আনিছিল? আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাক বহুত বিশ্বাস কৰিছিলোঁ, আপুনি কৈছিলে আমাক ভোট দি জয়যুক্ত কৰক, এক কথা পাঁচৰেছ মাটি দিম বুলি কোৱাৰ কাৰণে আপোনাক মই ইমান সংগ্ৰাম কৰিছিলোঁ, অকণমান মাটিৰ কাৰণে কৃষক মুক্তিত ঘূৰি ঘূৰি জেল গ'লোঁ, তথাপি ভাবিলোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে বহুত মানে শক্তিশালী, ৰাইজক ভাল পায়, সকলোৱে ভাল পায়, আপুনি আমাক কি কৰিলে ছাৰ, কিয় এনেকুৱা কৰিলে, আমাৰ থলুৱা মানুহৰ কাৰণে আপুনি অলপো নাভাবিলে, কৃষক মুক্তিৰ পৰা বিজেপিত আহিছোঁ, আমাৰ অসমৰ মুখ্যমন্ত্ৰী আমাক এক কথা পাছলৈ চা মাতি দিব চাব, আজি কিয় বুকুত মাৰি দিলে, এই সৰু সৰু ল'ৰা ছোৱালী লৈ কোনে ক'লৈ যাব, আপোনাক অনুৰোধ কৰিছোঁ আপুনি আৰু এখন পাগলা পাতে খোলক, জলদি অতি সোনকালে চব মানুহ পগলা হ'ব, এক নম্বৰ হ'ব ছাৰ, সেইখিনিকে যাতে আপুনি ৰক্ষণা বক্ষণা দিয়ে, আপুনিতো আমাক নাচালে, আমি ভাবিছিলোঁ সঁচাকৈ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাক বহুত ভাল পাইছিলোঁ, এতিয়াও নমস্কাৰ কৰিছোঁ আপোনাক, অন্তৰৰ পৰা ভাল পাওঁ, আপুনি বহুত শক্তিশালী, ইয়াতে থকা আমাৰ আজি 15 বছৰ বেছিয়ে হৈ গ'ল, কিন্তু আজি কি অৱস্থা হৈছে প্ৰভু, ইয়াতে আমাৰ নামঘৰ আছে, আমি এখন ৰাইজ আছিলোঁ, আপুনি অলপো নাচালে ছাৰ, এতিয়া নামঘৰ আমাৰ এই মাৰ্চৰ প্ৰতিষ্ঠা দিৱস 15 বছৰ হ'ব, আমি সকলোৱে ভাওনা কৰিবলৈ কাৰণে অনুৰোধ, এতিয়া নামঘৰো ভাঙিম বুলি কৈছে চব যাব, গতিকে আপোনাক অনুৰোধ কৰিছোঁ, আপুনি এজনী আমাৰ অসমৰ মানুহ হয় প্ৰভু, আপুনি নামঘৰত আৰু নুচুব, মোক যি কৰিলে কৰিলে প্ৰভু, যিমান ল'লে ল'লে, আপুনি আৰু মাতি নল'ব, মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি ইমান ভাল মানুহ, কিয় এনেকুৱা।